90.8 ৰেডিঅ' জ্ঞানমালিনীৰ দৃষ্টিৰ লক্ষ্য অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালোঁ। আজিৰ অনুষ্ঠানৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছো কংকন। প্ৰিয় শ্ৰোতা, আজিৰ দৃষ্টিৰ লক্ষ্য অনুষ্ঠানটি ছাত্ৰ ছাত্ৰীসকলৰ বাবে সজাই আনিছোঁ কেৰিয়াৰ গঠনৰ ক্ষেত্ৰত ছফ্ট স্কিলছৰ প্ৰয়োজনীয়তাৰ লগত সংগতি ৰাখি সজোৱা কথিকালানীৰ ষষ্ঠ দ্বিখণ্ড। এই কথিকাটি আগবঢ়াইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজতত্ব বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ উপাসনা শৰ্মাই। তেন্তে আহক আৰু পলম নকৰি আজিৰ অনুষ্ঠানটিৰ মাজলৈ যাওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ আগত এটা নতুন বিষয়বস্তু লৈ আহিছোঁ। সেইটো হৈছে ইমোশ্যনেল ইণ্টেলিজেন্স। আমি সফট স্কিলৰ ভিতৰত ইমোশ্যনেল ইণ্টেলিজেন্সক এটা খুবেই গুৰুত্বপূৰ্ণ অংশ বুলি, সফট স্কিলৰ এটা গুৰুত্বপূৰ্ণ অংশ বুলি ভাবোঁ। আৰু আজি আমি তোমালোকৰ আগত ইমোশ্যনেল ইণ্টেলিজেন্সনো কি হয় সেই বিষয়ে অলপ আলোচনা কৰিম। তোমালোকে প্ৰায়ে আই কিউ বিষয়ে শুনিছা। ঠিক যেনেধৰণে আমি আই কিউ বুলি কওঁ, ইকিউ হৈছে এটা আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ, যাক আমি ইমোশ্যনেল ইণ্টেলিজেন্স বা ইমোশ্যনেল কোশ্চেণ্ট বুলি কওঁ, যাৰ জৰিয়তে আমি আমাৰ ইমোশ্যন, আমাৰ যিখিনি তোমাৰ মানসিক, আমাৰ যি অৱস্থা, সেইখিনিক আমি কণ্ট্ৰল কৰোঁ। এতিয়া প্ৰথমতে চোৱা, ইমোশ্যন মানে আচলতে কি হয়। ইমোশ্যন মানে হৈছে, ধৰি লোৱা, আমাৰ কিছুমান নেচাৰেল ইনষ্টিংক্ট, আমাৰ একেবাৰে নিজাববীয়াকৈ নিজে নিজে অহা কিছুমান প্ৰবৃত্তি, কিছুমান ইনষ্টিংক্ট, যিয়ে আমাৰ মনটোৰ অৱস্থাক বুজায়। আমাৰ অনুভৱ, আমি কেনেধৰণে অনুভৱ কৰিছোঁ কথাখিনি, আমাৰ ষ্টেট অফ মাইণ্ড, আমাৰ মনৰ অৱস্থাটো কেনেকুৱা, বা ধৰা তোমাৰ কোনোবা এটা ছিটুৱেশ্যনত আমি কেনেধৰণে ৰিয়েক্ট কৰিছোঁ, আমাৰ মুড, আমাৰ বেলেগৰ লগত আমাৰ যেতিয়া আমি কথা বতৰা পাতোঁ তেতিয়া আমি আমাৰ পাৰ্চনেলিটিত, আমাৰ ব্যক্তিত্বত কেনেধৰণৰ ব্যৱহাৰ ফুটি উঠে, এই গোটেইখিনিকে আমি আমাৰ ইমোশ্যন বুলি ক'ব পাৰোঁ। গতিকে ইমোশ্যন তোমাৰ নিজৰ ভিতৰৰ পৰাও আহিব, আৰু তোমাৰ সন্মুখত থিয় হৈ থকা ব্যক্তিজনৰ আচাৰ ব্যৱহাৰ, কাম কাজ, তেওঁৰ কথা বতৰাৰ পৰাও তোমাৰ ইমোশ্যন জেনেৰেট হ'ব। গতিকে ইমোশ্যনক আমি পজিটিভ আৰু নিগেটিভ দুই ধৰণে যদি আমি ভাগ কৰোঁ, তেতিয়া চাবা আমি যেনে ধৰা ভাল লগা, আমি বেলেগক প্ৰশংসা কৰোঁ, এপ্ৰিচিয়েট কৰোঁ, হেপিনেছ যিটো কওঁ, আমি সুখ অনুভৱ কৰা, ফূৰ্তি লগা, খুব ফূৰ্তি লগা, আশাবাদী হোৱা, আমি উৎসাহী হোৱা, কনফিডেন্স, ধৰা আনৰ প্ৰতি তুমি নিজৰ কৃতজ্ঞতা প্ৰকাশ কৰিছা, তোমাৰ ধৈৰ্য, কোনোবা এটা দিশত তুমি কিমান দিশ এটা তুমি কিমান পজিটিভলি ল'ব পাৰিছা, কথা এটা তুমি নিগেটিভলি ৰিয়েক্ট কৰিছা নে পজিটিভলি ৰিয়েক্ট কৰিছা, তুমি কিমান পজিটিভ, কিমান তুমি এপ্ৰিচিয়েটিভ, এই গোটেই কথাখিনিয়ে আমাৰ আচলতে পজিটিভ ইমোশ্যনৰ মাজত সোমাই আছে। এতিয়া নিগেটিভ ইমোশ্যন বুলি ক'লে আমি কোনবিলাক কম, ধৰি লোৱা ভয়, খং, নিজকে গিল্ট ফিল কৰা, নিজকে দুখী দুখী হিচাপে ভাবি থকা, ডিপ্ৰেশ্যন, জেলাচি, হিংসাৰ প্ৰবৃত্তি অহা মনলৈ, এংজাইটি, বা বেলেগৰ প্ৰতি তোমাৰ ধৰা নিগেটিভ কিবা এটিটিউড, ঋণাত্মক এটা দৃষ্টিভংগী মনত পুহি থকা, তাৰপাছতে তোমাৰ ফ্ৰাষ্ট্ৰেশ্যনো হ'ব পাৰে, খং, ৰাগ, লাজ, দুখ কৰা, এই গোটেইবিলাক তোমাৰ, বা সৰু সৰু কথাতে শংকিত হৈ পৰা, এই গোটেইবিলাকক ধৰা আমি নিগেটিভ ইমোশ্যন বুলি ক'ব পাৰোঁ। গতিকে আই কিউ বুলি ক'লে যিদৰে আমি ধৰা এজন ব্যক্তিৰ মেণ্টেল এবিলিটিক বুজোঁ, বা তেওঁ কিমান কথা মনত ৰাখিব পাৰে, তেওঁ নিউমেৰিকেলি কথাবিলাক কিমান মনত ৰাখে, নিউমেৰিকেল কথাবিলাক, যিখিনি আমি ধৰা ইয়াৰ আগৰটো খণ্ডত যেনেকৈ আমি হাৰ্ড স্কিলৰ কথা কৈছিলোঁ, সফট স্কিল, ঠিক তেনেকৈ আই কিউ যেনেকৈ আমি মেণ্টেল এবিলিটিৰ কথা বুজোঁ, ই কিউ হৈছে ইমোশ্যনেল এবিলিটি। হাউ কেন ইউ কণ্ট্ৰল ইয়'ৰ ইমোশ্যন, তোমাৰ ইমোশ্যন, তোমাৰ ফিলিংছবিলাক, তোমাৰ মানসিক অৱস্থা, তোমাৰ মনৰ ভাৱ তুমি কেনেকৈ প্ৰকাশ কৰিবা, তোমাৰ দুখ লগা, ভাল লগা, বেয়া লগা তুমি কেনেকৈ কণ্ট্ৰল কৰিবা, আৰু বেলেগৰ ইমোশ্যনো তুমি কেনেকৈ বুজি পাবা, এই দিশখিনি আচলতে ইমোশ্যনেল ইণ্টেলিজেন্সত সোমাই আছে। এতিয়া চোৱা, ইমোশ্যনেল ইণ্টেলিজেন্স হৈছে বৰ্তমানৰ সময়ত আটাইতকৈ জৰুৰী এটা সফ্ট স্কিল, যাৰ জৰিয়তে তুমি জীৱনত ছাকচেছফুল হ'ব পাৰা, তুমি যথেষ্ট আগুৱাই যাব পাৰা, তুমি নিজৰ কৰ্মক্ষেত্ৰত আগবাঢ়ি যাব পাৰা, সকলো ক্ষেত্ৰতে তোমাৰ আই কিউতকৈ আজিকালি আমাক বেছিকৈ লাগে ই কিউ বা ইমোশ্যনেল ইণ্টেলিজেন্স। এতিয়া চাবা এটা কথা, ইমোশ্যনেল ইণ্টেলিজেন্স বুলি কওঁতে আমি ধৰা আমাৰ ইমোশ্যনটো কেনেধৰণে আমি প্ৰকাশ পায়। ধৰি লওঁ, আমি কোনোবা এজন ব্যক্তিৰ প্ৰতি আমাৰ খং উঠিছে বা ভাল লাগিছে, আমি ব্যক্তিজনৰ মুখৰ আগতে, তেওঁৰ সন্মুখতে আমি আমাৰ ভাল লগা বা বেয়া লগা কথাটো আমি কৈ দিম। একেবাৰে আমি যে কওঁ মানুহজন কিন্তু একেবাৰে মুখতে মানে সকলো কথা কৈ দিয়ে, এনেকৈ যে আমি কওঁ, সেইটো এটা তোমাৰ হৈছে ওৱান অফ দ্য ছাবজেক্টিভ দ্য এক্সপ্ৰেশ্যন, ইউ আৰ এক্সপ্ৰেছিং ইয়'ৰ ফিলিং ছাবজেক্টিভলি। ধৰা তুমি এজন মানুহৰ কিবা এটা কথাত তোমাৰ বেয়া লাগিলে,
তুমি লগে লগে মানুহজনৰ ওচৰত কৈ দিলা যে মই আপোনাৰ এইটো কথাত বেয়া পাইছো, মোৰ খং উঠিছে, মই আপোনাৰ লগত আৰু কোনো ধৰণৰ কাম কৰিব নিবিচাৰো। কেতিয়াবা কি হয়, আমি ইমোশ্যনক এক্সপ্ৰেছ কৰোঁ কিছুমান চাইন আৰু ছিগনেলৰ জৰিয়তে, যেনেকে ধৰা আমাৰ বেয়া লাগিছে, আমি মুখখন ভেঙু চাই দিলো, আমি চকুকেইটা তেওঁৰ ফালে নাচাই আমি বেলেগ ফালে চালো, বা চকু টিপিওৱা বুলি আমি যিটো কওঁ, উইংক কৰা বুলি যিটো কোৱা হয়, আমি মুখেৰে, চকুৰে, হাতেৰে আমি বিভিন্ন ধৰণেৰে মানে এক্সপ্ৰেছ কৰিম যে আমি কিবা এটা ভাল পোৱা নাই। আনইনটেনশ্যনেলি বা জানি বুজি বা নজনাকৈ আমি কেতিয়াবা এনেকুৱাকৈ দেখুৱাওঁ যে আমি তেওঁৰ প্ৰতি মানে আমাৰ ইমোশ্যনটো এনেকুৱা। বা কেতিয়াবা কি হয়, চাইক'লজিকেল কিছুমান তোমাৰ ইমোশ্যন কিছুমান আমাৰ ভিতৰত এনেকুৱাকৈ সোমাই থাকে বা আমি দবাই থওঁ, ভিতৰত লুকুৱাই থওঁ, যাৰ কিছুমান ফিজিকেল ৰিপাৰকেশ্যন মানে তোমাৰ শৰীৰত তাৰ প্ৰভাৱ তুমি দেখিবলৈ পাবা। অতিপাত খং উঠিছে, তুমি সাংঘাতিক ধৰণৰ এংজাইটিত ভুগি আছা, ষ্ট্ৰেছ লৈ আছা, কিন্তু তুমি মানুহজনক ক'বও পৰা নাই, মানুহজনক তুমি গালি গালাজো কৰিব পৰা নাই, দেখিবা সি তোমাৰ হেলথত লাহেকৈ এফেক্ট কৰিছে। হাঁ, তোমাৰ শৰীৰ গা বেয়া হোৱা আৰম্ভ হ'ব, তোমাৰ হয়তো হাই প্ৰেছাৰ বাঢ়ি যাব, বা তোমাৰ বেলেগ কিছুমান মেণ্টেল, ৰাতি টোপনি নহা হ'ব, বিভিন্ন ধৰণৰ তোমাৰ শাৰীৰিক সমস্যা হ'ব পাৰে। গতিকে ইমোশ্যন এটা এনেকুৱা শব্দ, ফিলিংছ বা আমাৰ আমাৰ ষ্টেট অফ মাইণ্ড, যিটো আমাৰ মনৰ যিটো অৱস্থা, সেইটো এনেকুৱা এটা ইম্পৰ্টেণ্ট এটা তোমাৰ অংগ হয় যি অকল আমাৰ কাম কাজতে নহয়, আমাৰ শৰীৰত প্ৰভাৱ পেলাব, আমাৰ ইণ্টাৰপাৰ্চনেল ৰিলেশ্যনত প্ৰভাৱ পেলাব, প্ৰফেশ্যনেল লাইফত আমাৰ প্ৰভাৱ পেলাব, সকলো দিশতে ই আমাক যথেষ্ট ধৰণে এফেক্ট কৰিব। সেইকাৰণে ইম'শ্যনেলি ইণ্টেলিজেণ্ট হোৱাটো তোমাৰ কাৰণে বা আমাৰ সকলোৰে কাৰণে অতিকৈ জৰুৰী, কিয়নো ইয়াৰ জৰিয়তে আমি আমাৰ কৰ্মক্ষেত্ৰখনত বহুত ধৰণৰ সমস্যা সমাধান কৰিব পাৰিম। এতিয়া যেনে ধৰা তোমাৰ ফাংচন বুলি যদি কওঁ, এতিয়া যদি মই তোমাক সুধোঁ যে কিহৰ কাৰণেনো ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ ইমান দৰকাৰ আছে, মই ভাবোঁ যে মোৰ দৰকাৰ নাই, কিন্তু তেনেকুৱা কথা নহয়। তুমি এটা কথা মন কৰিবা, ইম'শ্যনক যেতিয়া তুমি কণ্ট্ৰল কৰিব নাজানিবা তেতিয়া তোমাৰ সৰু কথাতে খুব সাংঘাতিক ধৰণৰ খং উঠিব, তুমি এজন মানুহৰ লগত কাজিয়া কৰি তেওঁক গালি গালাজ পাৰি হয়তো তেওঁৰ লগত চিৰদিনৰ কাৰণে সম্পৰ্কটো বেয়া কৰি ল'বা। ইম'শ্যন আৰু এটা এনেকুৱা এটা বস্তু যিটোৱে ধৰা তোমাক কোনোবা এটা কামত অংশগ্ৰহণ কৰিবলৈ তোমাক মটিভেট কৰিব, যে কেনেকুৱা ধৰণৰ ইম'শ্যন, তোমাৰ সন্মুখত থিয় হৈ থকা ব্যক্তিজনে কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে তোমাৰ প্ৰতি, তেওঁৰ ব্যক্তিত্বৰ জৰিয়তে কেনেকুৱা ধৰণৰ ইম'শ্যন প্ৰকাশ পাইছে, সেইটোৰ ওপৰত ডিপেণ্ড কৰি তুমি মটিভেট হ'ব পাৰা। ক্লাছৰুমত তোমালোকে মন কৰিবা, শিক্ষকৰ ব্যৱহাৰৰ ওপৰত ভিত্তি কৰিয়ে শিক্ষকজনে যেনেধৰণে ব্যৱহাৰ কৰিব ছাত্ৰ ছাত্ৰীক, যেনেধৰণে মাত বোল কৰিব, যেনেধৰণে মেণ্টেল এটা, মানসিকভাৱে এটা তেওঁলোকৰ লগত যিটো লিংকেজ এটা স্থাপন কৰিব, তাৰ ওপৰত বেছ কৰি কিন্তু ছাত্ৰ ছাত্ৰীৰ কনফিডেন্স, কাম কৰাৰ আগ্ৰহ, মটিভেশ্যন বহুত পৰিমাণে বাঢ়ি যাব, বুজিছা? গতিকে ইম'শ্যনৰ বহুত ফাংচন আছে। ইম'শ্যনে যেনেকৈ মটিভেশ্যনত হেল্প কৰে, ইম'শ্যনৰ জৰিয়তে আমি কি কৰোঁ যে কিবা এটা বস্তুত আমি ফোকাছ কৰাৰ সুযোগ পাওঁ, কোনোবাই যেতিয়া আমাক এপ্ৰিচিয়েট কৰে, প্ৰশংসা কৰে, কৃতজ্ঞতা প্ৰকাশ কৰে, চ' আমি এনেকুৱা ধৰণৰ পজিটিভ ইম'শ্যনছবিলাক যেতিয়া কৰ্মক্ষেত্ৰত দেখোঁ তেতিয়া আমি কি কৰোঁ, আমি উই উইল বিকাম মোৰ ফ'কাছড, আমি বেছি কমিটমেণ্ট দিবলৈ চেষ্টা কৰিম, বেছি এডাপটিভ হ'বলৈ চেষ্টা কৰিম, খুব ভালকৈ আমি নিজৰ কামখিনি কৰিবলৈ চেষ্টা কৰিম। গতিকে ইম'শ্যনে কি কৰিব, তোমাৰ জীৱনত যিখিনি বেয়া লগা আছে, যিখিনি বস্তু ধৰা তুমি ডিছগাষ্ট ফিল কৰা, যিখিনি তোমাৰ মতে ভাল নহয়, এইখিনি মই এৰিব লাগে, এনেধৰণৰ বস্তুবিলাকক পিছ পেলাই থৈ যিখিনি বস্তু তোমাৰ ষ্ট্ৰেংথ হয়, যিখিনি তুমি পালে আচলতে সুখী হোৱা, সেইখিনি বস্তুৰ ফালে আকৰ্ষিত কৰাত সহায় কৰে। গতিকে তোমাৰ কাৰণেও এইটো খুব ইম্পৰ্টেণ্ট যে তুমি কেনেকৈ নিজৰ ইম'শ্যন কণ্ট্ৰল কৰিবা, কেনেকৈ পজিটিভ ইম'শ্যনছবিলাক কেনেকৈ তুমি নিজৰ মাজত কাল্টিভেট কৰিবা, আৰু কেনেকৈ পজিটিভ ইম'শ্যনৰ মানুহবিলাকক বিচাৰি উলিয়াবা, কেনেকৈ তুমি তেনেকুৱা মানুহখিনিৰ লগত থাকিবলৈ চেষ্টা কৰিবা, তেনেকুৱা মানুহৰ লগত বন্ধুত্ব স্থাপন কৰিবা, আৰু নিগেটিভ ইম'শ্যনৰ মানুহখিনিক কেনেকৈ তুমি এভইড কৰিবা, সেই কথাটো জনাটো তোমাৰ কাৰণে খুবেই জৰুৰী। গতিকে মই ভাবোঁ ইম'শ্যনৰ ফাংচন যথেষ্ট আছে, ইম'শ্যনৰ যথেষ্ট কাম আছে যি তোমাৰ গোটেই ছ'চিয়েল ইণ্টাৰেকশ্যনটো, সামাজিকভাৱে তুমি যিখিনি সম্পৰ্ক বজাই ৰাখিবা, যিখিনি কথা বতৰা পাতিবা মানুহৰ লগত, ৰাতিপুৱাৰ পৰা আমি বিভিন্ন ধৰণৰ কথা পাতোঁ, ঘৰৰ গেটখন খুলি ওলাই অহাৰ লগে লগে আমি ৰাস্তাত মানুহক লগ পাওঁ, অট'খনত উঠাৰ লগে লগে আমি অট' চালকজনক লগ পাওঁ, দোকান এখনলৈ গ'লোঁ আমি এজন দোকানীজনৰ লগত আমি কথা বতৰা পাতিলোঁ, কলেজলৈ গ'লা শিক্ষক, তোমাৰ পিয়নজনৰ পৰা আদি কৰি তুমি
বিভিন্ন প্ৰকাৰৰ মানুহ লগ পাবা। গতিকে তুমি এই সকলোখিনি ব্যক্তিৰ লগত কেনেধৰণে তোমাৰ ইণ্টাৰেকশ্যন, সামাজিক যিটো সম্পৰ্ক, সেইটো তুমি বজাই ৰাখিবা, সেইটো ৰেগুলেট কৰিব কিহে তোমাৰ ইম'শ্যনে। ৰাতিপুৱা শুই উঠিয়ে ওলাই আহিয়ে যদি তুমি এজন ব্যক্তিয়ে তোমাৰ ওচৰলৈ আহি যদি মিঠামুখীয়া হাঁহি এটাৰে যদি তোমাক সম্ভাষণ জনায়, ভালনে, কলেজলৈ যাবলৈ ওলাইছা নেকি, কি খবৰ, ভালে আছা, তেওঁৰ যিটো হাঁহি, সেই হাঁহিটোৰ প্ৰভাৱ তোমাৰ পাৰ্চনেলিটিত, তোমাৰ ব্যক্তিত্বত গোটেই দিনটো থাকিব। কিন্তু ৰাতিপুৱাই যদি তুমি গালি এটা শুনি ঘৰৰ পৰা ওলাই আহা, সেই গালিটোৱে যিখিনি নিগেটিভ ইম'শ্যন জেনেৰেট কৰিব, যিখিনি নিগেটিভ ইম'শ্যন, খং আৰু এটা তিতা কেহা অনুভৱ যিটো তোমাৰ মাজলৈ আনি দিব, সেই অনুভৱটোৱে গোটেই দিনটো তোমাক ডিষ্টাৰ্ব কৰি থাকিব। প্ৰত্যেকটো ক্ষেত্ৰতে দেখিবা তাৰ প্ৰভাৱ পৰিছে। গতিকে পজিটিভ আৰু নিগেটিভ ইম'শ্যন, এই দুয়োটা ইম'শ্যন যিহেতু আমাৰ লগত অনবৰতে আছেই, আমাৰ হাতত থকা অস্ত্ৰপাত হৈছে যে আমি কেনেকৈ কণ্ট্ৰল কৰিম, নিগেটিভক কেনেকৈ কণ্ট্ৰল কৰি পজিটিভখিনি কেনেকৈ আমি কালচাৰ কৰিম আৰু কেনেকৈ আমি আমাৰ ইম'শ্যনক কণ্ট্ৰল কৰিম। ইয়াৰ পাছৰ খণ্ডকেইটিত আমি লাহে লাহে আৰু ডিছকাছ কৰি যাম ইম'শ্যনেল ইণ্টেলিজেঞ্চৰ ওপৰত। ধন্যবাদ।